ইয়াৰ এটা ভিডিও দিছিলোঁ বেটাক মালিচ কৰা চুলি কাটা, সেইটো সেইটো দুবাৰ আপলোড কৰি দুইবাৰ ইউটিউবে ৰিমুভ মাৰি দিলে, নাজানো কিয় কমিউনিটি গাইডলাইন কিবা আছিল। তো একদম ৰাতিপুৱা ৰাতিপুৱা বেটাটো আহি গ'ল মোৰ ওচৰত আৰু ভিডিঅ'টো মই ৰাতিপুৱাই আৰম্ভ কৰি দিলোঁ। এইটো যদি ৰিমুভ হৈ যায় তেতিয়াহ'লে নাজানো আৰু কি হ'ব। তো ভিডিঅ'টো শেষৰ ফালে চাই থাকক। 45তে আহা চুনোকণ, এতিয়া 9:15 হ'বলৈ হ'ল, সেই এতিয়া মোৰ লগতেই বাগৰি আছে, টোপনি গ'ল। দাদা অকণ খুৱাই আনিছিলোঁ মাজতে, খুৱাই পেলাই আনি তাক খুৱাই থৈ দিছোঁ মাকৰ মাকৰ লগত, যিহেতু সি থাকিলে ৰাতিপুৱা সময়ত নুশুৱে, ৰাতিটো দিনত পূৰা ঠিকছে শুই ল'ব আৰু ৰাতি 3টা বাজিলৈকে খাই থাকিব। 12টা বাজিৰ পৰা সি 3টা চাৰে 3টালৈকে খাই থাকে আৰু একদম এঘণ্টা শুব, 4টাৰ পৰা 5টালৈকে, আকৌ 6টা 7টাত উঠি যায়। 6টা 7টাত মায়ে লৈ আহে, উঠাই পেলাই বুক শুবলৈ দিয়ে আৰু এয়া সি ঘূৰি ফুৰে বিচনাই বিচনাই ঘূৰি ফুৰে। এয়া এতিয়া আজি তাৰ আছে চেক আপ আছে, হস্পিটেল যাব আজি, ময়ো যাম বেটাটোৰ লগত। নাচুনো এতিয়া অকণমান লৈ যাওঁ মাকৰ ওচৰত, এইটো চেঞ্জ কৰি এইটো খুলি দিমগৈ এতিয়া। আৰু এতিয়া ইয়া উঠিছে আমাৰ গ'লো মানুহ বাবা, আৰু তাক মই যি মন যায় মই তাকে মাতোঁ। কেইদিনমানটো গুলচন কুমাৰ মাতি আনো এবা। হেল্ল' এভৰিওৱান, এতিয়া বাজিছে 11টা আৰু ৰাতিপুৱা দেখুৱালোৱে বেটা 7:30 বাজিতে আহিলে। মাকক যিহেতু শুবলৈ দিয়া নাছিলে, সি একদম ৰাতি 12টা বাজিত খাৰ পায়, 3টা বাজিত শুৱে। তো মাকো আৰু তাৰে ডিউটি একে থাকে, আমি শুওঁ লগত, কিন্তু হ'লেও বৌয়ে আমাক, সি যেতিয়া খাৰ পায় তেতিয়া আমাক দিগদাৰ নিদিয়ে আৰু, বৌয়ে ধুনীয়াকৈ নিজে খেলাই থাকে। তো তেনেকৈ সি 4টা বাজিত শুৱে, আকৌ 6টা বাজিত উঠি যায়। 6টা বাজিত উঠিলে মাকৰ দিগদাৰ, সেইকাৰণে মায়ে তাক উঠাই লৈ আহে, আহি পেলাই চবৰে বিচাৰে বিচনা ঘূৰি ফুৰে, নহ'লে তাৰ যোনখন এখন জোলনা টাইপ চকীখন কি কয় নজানো সেইডালত, তো সেই তাতে সেইখনতে শুৱাই ৰাখে তাক। টোপনি গ'লে যদি টোপনি যায় বা খেলিও থাকে, তো ধুনীয়াকৈ মানে ৰাখিছে খুৱাই মেলি, তাতে খুৱাই থৈ দি শুই থাকে। তো আজি তেনেকৈ মোৰ ওচৰত দিলে, আজি 7:30তে বিচনা তাৰ পাৰি দিছিলোঁ। তো তেনেকৈ থাকিলে বহুত কম, এতিয়া 11টা বাজিত গৈছে সি, এতিয়া 11:05 হ'ল বাৰু ভিডিঅ'টো ষ্টাৰ্ট কৰোঁতে। আৰু আজি বেটাৰ 15 দিন হৈছে, সি 15 দিনীয়া ডাঙৰ ল'ৰা এটা হৈছে বাৰু, আৰু মানে 15 দিনত অকণমান ডাঙৰ হৈছে আৰু। আৰু আজি তাৰ 7 দিনতে চেকআপ আছিলে, নৰ্মেল চেকআপ থাকে আৰু বাচ্চাবিলাকৰ। তো তাৰপিছত ডক্টৰক ফোন কৰোঁতে ডক্টৰে ক'লে যে যদি একো প্ৰব্লেম নাই তাৰ তেতিয়াহ'লে আনিব নালাগে, 15 দিনত আনিবা। তাৰপিছততো আজি যিহেতু 15 দিন, তো সেইকাৰণে আজি তাক লৈ যাম আমি ডক্টৰ তাত, কাকা মই বৌ যাম। আৰু ইয়াৰ পিছৰ মাহত আছে তাৰ ভেকচিন, মানে হস্পিটেলত দিয়াখিনিতো দিলেই, বাকী যিটো আছে নেক্সট মাহত হ'ব, মানে এইটো 3 মাহৰ নহ'লে 2 মাহ 1.5 মাহ কিবা এনেকুৱা হ'ব চাগে, ইমান ভালকৈ এইটো বিষয়ে নাজানো, লাহে লাহে গম পাম। এটা যে সময়ত দিছিলোঁ পাহৰিলোঁ সেইবিলাক। তো এতিয়া গাপা ধুই ৰেডি হৈছোঁ, তাক এতিয়া নানিয়েকে লৈ গৈছে, মই গাপা ধুই ৰেডি হৈছোঁ, সব নম্বৰ আহিছে তাক চাবলৈ। তাৰপাছত তাকে লৈ আছিলে, তো মই গা চা ধুই এতিয়া আহিলোঁ আৰু এতিয়া ৰেডি হ'ম, ৰেডি হৈ পেলাই যাম। আৰু ভিডিঅ'টো ঘৰ পালে চাই থাকিব। বেটা হোৱাৰ পাছত বৌ আজি ফাৰ্ষ্ট গাড়ীত উঠিব, নহয় ফাৰ্ষ্ট নহ'ব ছেকেণ্ড হ'ব, কাৰণ কি হস্পিটেলৰ পৰা ঘৰ আহিছিলে নহয়। বৌ বৰ্তমান এতিয়া ভাল আছে বাৰু, ভাল পাইছে এতিয়া। তো এতিয়া অকণমান দেৰিকৈ একদম ৰেডি চেডি হৈ লগ পাই আছোঁ। এতিয়া ৰেডি চেডি হৈ পেলাই কাকালৈ ৰখি আছোঁ, সি আমহঁত গুচি গ'ল আজি, আমহঁতক থ'ব গৈছিলে। আৰু এতিয়া মই দোকান গ'লোঁ, দোকানত অকণমান বহি দিলোঁ মানুহজনে চাহ খালে, আৰু আছিলে আমাৰ স্বামীৰাই, কি দিছে চাওক, এইফালে স্বামীৰাই মোৰ কাৰণে লেচু চিঙি আছে। হ'ল 12টা বাজিত যোৱা মানুহ, এতিয়া আমাৰ 2টা বাজিব, ভালেই হ'ব বাৰু, এফালৰ পৰা যাম আৰু দেখুৱাম, আহি যাম, দেৰিকৈ গ'লে ভিৰটো কম থাকে। আৰু এইটো তেলৰ বটল, তেল আনিব লাগিব। অ' সি আহিলে, মই গমেই নাপাওঁ এতিয়া মোকে ক'ব কি, তোৰ কাৰণে দেৰি হৈছে, তোৰ কাৰণে দেৰি হৈছে, তোৰ কাৰণে ৰখি আছোঁ মই, কেনেকৈ ক'ব। বা বতাহটো দিছে একদম, ওচৰতে উৰি যাব এতিয়া, এইটো এইখিনিতে পেলাই থৈ যাওঁ, তেতিয়া মনত থাকিব। মোৰ ৰুমত এইটো একদম নিজৰ ফ্লাক্স লৈ লৈছে, এইফালে পোৱালি ডাইপাৰ চেঞ্জ কৰি, ককায়েকৰ দায়িত্ব দিয়া আমাৰ টিকলা। এতিয়া আমি ওলাই গ'লোঁ আৰু এইফালে আমাৰ ককায়েক ওলাইছে, চাওঁ ৰিজবিৰো আহে, এইটো তাৰ নিজৰ ফ্লাগটো ডিঙি তোলা মাৰিছে, ধুনুচা মানুহটো অকণমানি চাটটো লৈছে মস্ত এখন তুলিখন। ডক্টৰৰ ওচৰলৈ পাবলৈ মানে অকণমান দূৰ, তেনেকুৱাতে ইমান জাম লাগিছে, তাৰপিছত আমি খোজকাঢ়ি আহিলোঁ বৌয়ে ময়ে ডক্টৰৰ ওচৰলৈ, কাকাই পাৰ্টি চাকি কৰি মেলি পিছত আহিব। আৰু এইফালে আমি আহি পাই গ'লোঁ ডক্টৰ তাত। আমি ডক্টৰক দেখালো, ডক্টৰক দেখালো, আমাৰ চুনুকণ আকৌ শুই গ'ল ন,
ওই হাঁহিছে হাঁহিছে কথাটো কওঁতে আকৌ হাঁহিছে তোমাৰ মেহতাজ ককাই কি ল'লা এই বিস্কুট দিলো আধা ফালিলো আই নকলা বাবুখন ডাঙৰ বেলেগ এতিয়া সৰু কৰি দিলা সেই ডক্টৰক দেখা হৈ গ'ল চব নৰ্মেল আছে একো নাই আকৌ ডেৰমাহ আহিব লাগিব এটা ভেকচিন আছে তো তাৰ এতিয়া ডাইপাৰটো ফাৰ্ষ্টে চেঞ্জ কৰি লওঁ পিছফালে মই বহিছোঁ বৌ আগত আছে ইফালে মই তাৰ চেঞ্জ কৰি আছোঁ আৰু মেহতাজে ভিডিঅ' কৰি আছে সেইকাৰণে আধা ওলাইছে আধা নাই তুমি দদ খাইছিলা যে দদখিনি তুমি মুখত লৈ আছিলা ৰবা তুমি গোটামটো লগাব নিদিয়া ভৰি তুটি গুৰ মাৰি মাৰি অঁতৰাই দিয়া তই এতিয়া আমি যাম ডমিনোছত লাভা কেক দুটা লওঁ ই কেতিয়া কৰে এনেকে হাগিব টাইমত কৰে ন মই বাবুতে হাগিলো কৰে এতিয়া এতিয়া ভাল ল'ৰা আৰু হাগিছটো চেঞ্জ কৰিলে এতিয়া ভাল ল'ৰা ৰখি আছো নেতাজে খাব কি বাবু চাবা লাভা কেক অ নুশুনিব গ্লাছত মোৰ পৰা ফোনটো লগাই দিম ৰবা মাৰা লাভা কেক খাব লাভা কেক ডমিনোজত আধা ঘণ্টামান ৰখাৰ পিছত আমাৰ ফাইনেলি কাকা আহি গ'ল আৰু এতিয়া আমি ঘৰ যাম ক'তোতে ৰখা নাই ডক্টৰৰ তাত দেখুৱাওঁতে টাইম নালাগিলে আমাৰ খালী পিজ্জাটোৰ কাৰণে টাইম লাগিলে গৰমৰ দিন আহি গ'ল আৰু এইফালে আমাৰ আইচক্ৰীমৰ কালেকশ্যন আহি গ'ল এইটো ৰিক্তিকে আনিছিলে আৰু এয়া আপেটো আজি আব্বাই আনিছে ডাব্বা ডাব্বা কিহৰ ডাব্বা আনিছে ছাৰ আৰু বাটাৰস্কচ ডাঙৰটো আনিছে অ 125 ডাল আনিছে মই সৰুটো বুলি ভাবিছিলোঁ ৰাতি শুবলৈ যাবলৈ লৈছোঁ দিনটো ভিডিঅ' কৰা নহ'ল আৰু এয়া আছিফ আহিছে আছিফৰ কাকা তলত বহি আছে আৰু আজি হৈছে নেক্সট ডে আৰু আজি মই যাব লৈছোঁ ডক্টৰৰ তাত কাৰণ কিয় মোৰ ভৰি এটাৰ বিষ একদম থিয় হ'ব পৰা নাই খোজকাঢ়িব পৰা নাই আৰু সনুও যাব আমাৰ লগত সনু আছিফ দুয়োটা যাব আৰু মেহতাজো যাব মই একদম খোজকাঢ়িব পৰা নাই ব্লগটো কালি কণ্টিনিউ কৰি আছিলোঁ আজি শেষ কৰা হোৱা নাই আজিও অকণ ভাবিছোঁ আজি দিনটো শ্বেয়াৰ কৰিম আৰু এতিয়া ডক্টৰ তাত যাব লৈছোঁ বহুত বহুত বিষাই আছে মানে এটা সহ্য কৰি আছিলোঁ এইকেইদিন এনেকৈ লাইট লাইটকৈ বিষ এটা আৰু কিন্তু কালি ৰাতি কালি আবেলিৰ পৰা একদম মানে খোজ পেলাব পৰা নাই মানে ৰাতিটো একদম মানে কাটি হোৱা মুস্কিল হৈ গৈছে এনেকুৱা টাইপ মানে হৈছে ভিতৰত হাৰ্ড ডে নহয় এইটো নাৰ্ভৰ কিবা প্ৰব্লেম চব্লেম হ'ব চাগে নাজানো দেখুৱাই চাওঁ এতিয়া নৰ্মেল ডক্টৰকে দেখুৱাম হাৰ্ডৰ ডক্টৰকে বৰ্তমান দেখুৱাম এইটো নিউৰলজিষ্ট এজন আহে তেওঁক দেখুৱাম কেইদিনমান পিছত তেওঁ কেইদিনমান পিছত আহিব গুৱাহাটীৰ পৰা আহে সেইজনক দেখুৱাম তো এতিয়া গৈ আছোঁ মেহতাজো যাব বুলি কিনি দিম হৈ গ'ল এটা আমি আহি পাওঁতে পাওঁতে ছাৰ লাঞ্চ কৰিব গুচি গ'ল তাৰপিছত অকণমান বহিছোঁ মেহতাজে মোৰ লগত বহি আছে মোক বহিব দিছে মই কৈছোঁ নবহোঁ সি কৈছে একো নহয় এটা ৰেষ্ট লোৱা অ' আজি মানে আমাৰ মঞ্জুলা বাইদেউ মানে ভৰি দোকানটো পালে সেইকাৰণে ডক্টৰ দেখাব আহিলে এতিয়া মানে আজিকালি ট্ৰেণ্ডত আছে ন যে ডক্টৰ দেখাবলৈ ভিডিঅ'টো কৰা ইম্পৰ্টেণ্ট আছো ভিডিঅ'টো কৰিছে এতিয়া ভাল পাইছে নাপায় এতিয়া ঠিক নাই নাপাবও পাৰে আকৌ আহি পেলাই কয় ডক্টৰটো ভালকৈ নাচালে সেইটো কিবা কথা হ'ল নাই আকৌ ডক্টৰে নাচালে এতিয়া আমি গৌৰৱ তালৈ গৈ আছোঁ আছিফৰ টোৱেল চোৱেল খাই মেলি মেডিচিন লৈ ল'লোঁ আৰু এইফালে আহোঁতে কেকাই মিল্ক শ্বেক ল'বলৈ নামিব দিছিলে চনুক
তারপর এনেকে দৌড়াইছে দেখিছেনে এইটো সনুর আজি ফার্স্ট টাইম নহয় হি জানে তাক যে এইটো আহিব কাকাই সনুর আজি এইটো এখনি তিনিবারমান হল নেকি এনে কাকাই এটা কিবা নামি পঠাই দিয়ে তারপর তাক থৈ পেলে গাড়িখন লৈ গুছি আহে তো এইটো এটা ধেমালি আপোনালোকে বেছি সিরিয়াসলি নলব আমাৰ এইবিলাক সৰু সৰু ধেমালি চলিয়ে থাকে তো এতিয়া ঘৰ আহি পাই গলো পেহা আৰু পেহী আহিছে বুক ভাত দিবলৈ আৰু ময়ো লাহেকৈ নামি আহিছোঁ বহুত কমল নামি অহা নাছিলোঁ আৰু এইফালে বেটাটো মাছুমাৰ লগত দুইটাই মেচিং মেচিং পিন্ধি আছে আৰু এই ফটোখন যে দেখুৱাইছিলোঁ অলপ আগতে সেইখন বেটাৰ কাৰণে যোৱা কালি বনাই আছে আমাৰ ৰাইজ আহিছে চানডে পালন কৰিবলৈ চবৰে ছুটি আৰু এইফালে এইকেইটা ইয়ো ইয়ো হানি সিংহ স্ৱেগ আকৌ পৰা নহয় ভিডিঅটো নাহিলে ইয়ো ইয়ো হানি সিংহ স্ৱেগ স্ৱেগ এইফালে এইটো কমি আছিলে ইও আহি গ'ল ই টোপনিৰ পৰা সাৰ পালে এতিয়া চানডে পালন কৰিবলৈ অহা মেইন কাৰণটো হৈছে বেটাটো বেটাটো সিহঁতে ল'বলৈ নাপায় যিহেতু স্কুল আছে আৰু স্কুলৰ পাছত টিউচন এইবিলাক আৰু তাৰপাছত আকৌ হোমৱৰ্ক এইবিলাক ঢেৰ কিবা কিবি থাকে তো সেইকাৰণে ল'বলৈ ভালকৈ টাইম নাপায় তো এতিয়া আহিছে সি যিহেতু ৰাতি নুশুৱে তো এতিয়া গোটেইকেইটাই ল'ব লৈ লৈ শুব তাৰপাছত ৰাতিপুৱা দেৰিকৈ উঠিব মানে সিহঁতৰ প্লেন আৰু এইবাৰ চিমৰণৰ পাল পৰিছে তাকে সিমানে পুরা একদম ইংলিশত কথা পাতি আছে সি বুঝি পোৱাটোহে কথা এতিয়া আৰু টাইম হৈছে হাও বুলি ক'লে এনেকে মুখ মাৰিছে 12:02 আৰু দেওবাৰ পালন হ'ব এনেকে হৈছে ৰাতিটো তো আজি ভিডিঅটো ইমান দেখি কৰিলোঁ মেটাছ বাই বাই আৰু কালি আমাৰ কি আছে কৈ দিয়া পাপা আৰু মোৰ কি আছে কালি কৈ দিয়া এনিভাৰ্চাৰি কি তুমি নিজে কোৱা ভালকৈ কোৱা কিয় মনটো মাৰি আছে গলো মেটাতে কিন্তু মোক কোৱা নাই এতিয়ালে এইটো মোৰ ডাঙৰ বেটা এইটো মোৰ খলু বেটা এইটো আমাৰ বেটা কোৱা আৰু এইটো গ'ল ডেমেজ তেতিয়ালৈ বাই বাই আকৌ নতুন ব্লগত লগ পাম তেতিয়ালৈ বাই বাই